হেল্ল' এভৰিওৱান, নমস্কাৰ। মই নিশাই, মোৰ ইউটিউব চেনেল অসমীয়া চলে নিশাৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰথমতে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা থাকিল। মানে মই ভিডিঅ'টো কোনদিনা যায় নাজানো, কিন্তু আজি ৰঙালী বিহু, আজি মানে আমাৰ মানুহ বিহু, গতিকে আজি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে নিশ্চয় মোক পাহৰিছেই ন, ইমান দিনে হৈ গ'ল মই ভিডিঅ' দিয়াই নাই। আজি ভাবিছোঁ এটা ব্লগ আপোনালোকৰ ওচৰত আগবঢ়াওঁ, কিন্তু ব্লগটো মানে আমাৰ তেনেকুৱা নহয়, শ্বুটিঙৰে ব্লগ এটা, মানে এখন ধুনীয়া শ্বৰ্ট ফিল্ম আপোনালোকৰ মাজত অতি সোনকালে আহি আছে, আৰু তাৰ মানে মই শ্বুটিঙৰ অকণমান মুহূৰ্ত আপোনালোকৰ মানে মোৰ নিজৰ ইউটিউব চেনেলটোত সাঁচি ৰখাৰ বাবে আৰু আপোনালোককো ভাবিছোঁ দেখুৱাওঁ। তো আপোনালোকে চাওক আমি কেনেকৈ শ্বুটিং কৰিলোঁ, কি কৰিলোঁ। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই দিদিয়া, বাবু কত গেল তুমি? দিদিয়া এতিয়া আমি আহিছোঁ ওচৰৰে এখন স্কুলত। ইয়াতে অকণমান শ্বুটিং কৰিম বুলি ভাবিছোঁ, অকণমান কিবা ল'বলগীয়া আছিলে সেইবাবে। আৰু তাত আহি গম পালোঁ যে এয়া ভাইটি ভণ্টিহঁতে আমাৰ ভইচ আছাম ফেমিলিৰেই হয়, মানে আমাৰ ভইচ আছামৰ ভিডিঅ'সমূহ চায়, গতিকে মোক চিনি পাইছে আৰু তেওঁলোকে বহুত বেছিয়ে মৰম দিছে আৰু মোৰ লগতে আছে, খুব ভাল লাগিছে। আৰু মই স্কুলখনত কি কৰিলোঁ, কি হৈছোঁ, সেয়া চাবৰ বাবে আপোনালোকে আৰ কে মিডিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লাগিব। মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি থৈ দিছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আৰু যেতিয়াই ভিডিঅ'টো আহে আপোনালোকে চাব পাব। এতিয়া আমাৰ ইয়াৰে পৰা যাবলৈ হৈছে আৰু গোটেইকেইটা ইমান মৰম দিছে, দেখিছেনে? এতিয়াও মোক মানে এনেকেই আছে। বাৰু মই দেখোন আপোনালোকক কোৱাই নাই যে মই অভিনয় কৰা শ্বৰ্ট ফিল্মখনৰ নামটো হৈছে জীৱনৰ জোনাকী বাট। এটি ধুনীয়া নাম, লগতে এটি ধুনীয়া কাহিনী, আপোনালোকে এইটো চাব লাগিব দেই। ৰ'ব ৰ'ব, অকণমান আমাৰ শ্বুটিং চাই কেনেকুৱা গৰম লাগিছে এতিয়া, জাষ্ট বহাগৰ মাহটো পৰিছেহে, ইমান গৰম লাগিছে। মই ভাবিছোঁ গৰমৰ দিনকেইটানো মই কেনেকৈ কৰিম শ্বুটিং, আৰুতো জুন জুলাই মাহ পৰিব আছেই, মই মানে এতিয়াতে গৰমত থাকিব পৰা নাই, কি হয় নাজানো। বহুত বেছি কষ্ট হৈছে ৰাইজ, আপোনালোকৰ মৰম বহুত বেছিয়ে প্ৰয়োজন। আৰু মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, এতিয়া প্ৰায় মানে 3-4টামান বাজ। হেল্ল' বা, হাই হাই দি দিবা, হাই এটা দি দিয়া। এফালে পাপৰ আহি পাইছে, কিন্তু ভাত নাই। আমি শ্বুটিং কৰিব আহি এতিয়া কেইটা বাজিল, 6টা বজাত খাইছোঁ ভাত, আৰু ভাত খাই আমি এনেকৈ পৰি গৈছোঁ। কেনে লাগছে বা আজি নতুন, মানে প্ৰথম এক্সপিৰিয়েঞ্চ? ভালেই লাগিছে, কি ক'ম আৰু। বাইদেউ এ বাক লগ পাই আমাৰ বহুত ভাল লাগিছে, হয় না? মই কি ক'ম, আমি অলপ সময় এতিয়া ৰেষ্ট কৰোঁ, তাৰপিছত আপোনালোকক লগ পাইছোঁ।
অকণমান সময় ৰেষ্ট কৰিলোঁ দিয়ক গাইজ। এতিয়া আৰু ড্ৰেছেছ পিন্ধি ৰেডি হৈ গ'লোঁ, মানে এতিয়া আছে আমাৰ নাইট শ্বট, আৰু নাইট শ্বটৰ বাবে এইপিনে কেমেৰা, লাইট আৰু এইপিনে শ্বটো দি আছে, চবফালে ৰেডি। আৰু মই এটা কৰ্ণাৰত বহি মই আপোনালোকক দেখুৱাই আছোঁ কি কি হৈ আছে। এটা ধুনীয়া পৰিৱেশৰ মাজত, মানে গাঁৱলীয়া পৰিৱেশৰ মাজত শ্বুটিং আমাৰ হৈ আছে, খুব ভাল লাগিছে আৰু আপোনালোকে চাইও কিন্তু খুব ভাল পাব। মোৰ ব্লগটো চাই কেনেকুৱা পাইছে জনাবলৈ কিন্তু নাপাহৰিব দেই। তোমার আর কৃষি চিনাকি কেন করেছে? চ' ফ্ৰেণ্ডছ, আজি হৈছে নেক্সট ডে আৰু যোৱাকালি ৰাতি মোৰ ৰুম গৈ পাওঁতে অলপ দেৰি হ'ল, সেইকাৰণে মানে মোৰ ভিডিঅ' কৰা নহ'ল, কাৰণ বহুত বেছি ভাগৰ লাগিছিল। গমটো পাইছেই কেনেকুৱা কষ্ট হয় শ্বুটিংবিলাকত। আৰু গাইজ, এই ৰ'দত কেনেকৈ যাই আছোঁ, মানে মোৰ একদম মানে বেয়া হৈ গৈছে মানে অৱস্থা। ইফালে মানে সূৰ্য দেৱতাই অকণমান ভল্টেজ কমোৱা নাই, এইপিনে গৰম। যি নহওক, এনেকৈ হ'লেও কষ্ট হয় মষ্ট হয়, মানে কামটো কৰিবই লাগিব। যিহেতু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব দেই। আৰু আপোনালোকে আপোনালোকৰ প্ৰিয় মানুহবিলাকৰ ওচৰত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবচোন, অকণমান ভাল লাগিব। চ' ফ্ৰেণ্ডছ, শ্বুটিং শেষ হৈ গ'ল আৰু ময়ো ঘৰত আহিলোঁ, আৰু এখন ধুনীয়া চুটি ছবি মই অভিনয় কৰিছোঁ। আপোনালোকে জানিছেই আপোনালোকে বিহাইণ্ড দ্য চিনবিলাকত দেখিলে, আৰু মই বেছি শ্বুটিং আপোনালোকক মানে অকণমান দেখাই গৈছোঁ। তো ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব, আৰু মোৰ এক্টিং কেনেকুৱা হৈছে জনাব। জীৱনৰ জোনাকী পাত ধুনীয়া চুটি ছবি আহি আছে, আৰু মই বাৰু ইনষ্টাগ্ৰামত আপডেট দিম যেতিয়া আহে, আপোনালোকে চাব পাৰিব। তো যদি ভিডিঅ'টো চাই ভাল পাইছে মোৰ, তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। পুনৰ নতুন এটি ভিডিঅ'ত লগ পাম আজিলৈ।